নিশাৰ ভাগত যিহেতু অভিযান চলি আছিল আৰু পাঁচগৰাকীকৈ যুৱকক আটক কৰিছিল আৰু তাৰে ভিতৰত তিনিগৰাকী যুৱকক এইখিনি মুহূৰ্তত গ্ৰেপ্তাৰ কৰিছে আৰু নিশাৰ ভাগৰ পৰা এই মুহূৰ্তলৈকে এবিচিত থকা যিটো জুপিটৰা পেলেচ সেই পেলেচত ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে মহানগৰ আৰক্ষীৰ সমান্তৰালকৈ ক্ৰাইম ব্ৰাঞ্চে আৰু বহুখিনি তথ্য লাভ কৰিছে কাৰণ কল চেণ্টাৰৰ নামত এইসকলে কেনেধৰণে চাইবাৰ অপৰাধ কৰি আছিল সেই সকলোখিনি তথ্য লাভ কৰিছে আৰু বিশেষকৈ বহিৰাজ্যৰ বহু যুৱক মহানগৰীত বাহৰ পাতি চাইবাৰ অপৰাধ কৰাৰ বাবে তেওঁলোকে পৃথকে পৃথকে কাৰ্যালয় মুকলি কৰিছিল আৰু এই যিসমূহ কাৰ্যালয় তেওঁলোকে ইয়াত স্থাপন কৰি লৈছিল সেইসমূহত কোনো ধৰণৰ নাম ফলক নাছিল স্থানীয় লোকসকলে যাতে কোনো কথা গম নাপায় বা সমীপৰ যি কাৰ্যালয় সেই কাৰ্যালয়সমূহে যাতে কোনো কথা গম নাপায় তেনেকুৱা এক আছুতীয়াকৈ তেওঁলোকে এই সকলোখিনি তেওঁলোকৰ যিসমূহ সামগ্ৰী কম্পিউটাৰেই হওক বা সম্পূৰ্ণ টেকনিকেলি যিসমূহ তেওঁলোকক লাগে সকলো চেটআপ তেওঁলোকে বহাই লৈছিল আৰু সেই সকলোখিনি তন্ন তন্নকৈ আৰক্ষীয়ে পৰীক্ষা কৰি সকলোবিলাক জব্দ কৰিছে আৰু যিসকলক এইখিনি মুহূৰ্তলৈকে ১০০গৰাকীতকৈও অধিক যিসকল গ্ৰেপ্তাৰ কৰিলে সকলোকে আজি আদালতত হাজিৰ কৰা হ'ব কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে যিমানেই তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছে সিমানেই কিন্তু বহু তথ্য লাভ কৰিছে গুৱাহাটীত এটা দুটা নহয় দীৰ্ঘ বছৰ ধৰি এনেধৰণে বহু যুৱকে বহিৰাজ্যৰ পৰা আহি তেওঁলোকে অসমৰ যিসমূহ নিবনুৱা যুৱক যুৱতী তেখেতসকলৰ সহায় লৈ এনেধৰণে কল চেণ্টাৰসমূহ ইয়াত স্থাপন কৰিছে আৰু বিভিন্ন প্ৰান্তৰ পৰা অহা যুৱকসকলৰ সহযোগত তেওঁলোকে এই সকলো কাম চলাই গৈছিল আৰু এনেধৰণেই বহিৰাজ্যৰ যুৱক আহি চাইবাৰ অপৰাধ সংঘটিত কৰি আহিছে আৰু বহু কোটি কোটি ধন লুটি আছে আৰু অৱশেষত পোহৰলৈ আহিছে কিন্তু আৰক্ষীয়ে বৰ্তমান এই যি চক্ৰ এই চক্ৰ উৎখাত কৰাৰ বাবে যথেষ্টখিনি কষ্ট কৰিছে দিনে নিশাই ইয়াত যিহেতু অভিযান চলি আছে কালি নিশাৰ ভাগৰ পৰা যি অভিযান চলিছিল সেই অভিযান এই মুহূৰ্তলৈকে কিন্তু এই যিটো জুপিটৰা পেলেচ নামৰ যিটো এটা এপাৰ্টমেণ্ট সেই এপাৰ্টমেণ্টটো চলি আছে দেখাত এটা সাধাৰণ এপাৰ্টমেণ্ট আৰু তাত কোনো ধৰণৰ নাম ফলক নাই এই পেলেচ এপাৰ্টমেণ্টটোত আচলতে তেওঁলোকে কাৰ্যালয় আছেনে নে মানুহৰ তেওঁলোকে পৰিয়াল থকা কোনো বাহিৰৰ পৰা আচলতে চিনাক্ত কৰিব পৰাকৈ তেওঁলোকৰ কোনো আচলতে ব্যৱহাৰ ইয়াতে কৰা নাই নাম ফলক কোনো নাই গতিকে এই সকলোবিলাক যি অপৰাধ কাৰ্য কৰি গৈছিল সকলো এটা এটাকৈ পোহৰ লৈ আহিছে পৰৱৰ্তী সময়ত হয়তো আৰু বহু জালত পৰিব আৰু বিশেষকৈ মাষ্টাৰ মাইণ্ড যিগৰাকী যুৱক সেই তিনিগৰাকী যুৱক ইতিমধ্যে পলাতক আৰু বিশেষকৈ এগৰাকী বিতৰ্কিত IAS বিষয়াৰ যিহেতু পুত্ৰ ইয়াত জড়িত হৈ আছিল সেই যুৱকগৰাকী এইখিনি মুহূৰ্তত পলাতক হৈ আছে তেওঁকো আৰক্ষীয়ে বিচাৰিছে মুঠতে ক'ব লাগিব যে বহু উচ্চশিক্ষিত যুৱক যুৱতী এই যিসমূহ কামত এই কামসমূহত নিয়োজিত হৈ আছে বহিৰাজ্যৰ পৰা অহা যিসকল উচ্চশিক্ষিত বা টেকনিকেলি তেওঁলোক বহুত সেই যুৱকসকলে এনেধৰণৰ অপৰাধ কাৰ্যসমূহ কৰি গৈছে আৰক্ষীয়ে পৰৱৰ্তী সময়ত বহু এনেকুৱা ধৰণৰ কল চেণ্টাৰ পোহৰ লৈ আহিব আৰু বহু যুৱক যুৱতী গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে যিহেতু আৰক্ষীয়ে এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে।